টানি দে আর কি ডাল করিবি, টানি দে আর কি ডাল করিবি, খং যে উঠিছে এওঁক চিনি পাইছে চাগৈ। পশ্চিম গুৱাহাটী সমষ্টিৰ অগপৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা এওঁ মহানগৰীৰ এক নম্বৰ ৱাৰ্ডৰ ভসুন্দা জেউতিপাৰত আধাৰশিলা স্থাপন অনুষ্ঠানলৈ গৈ খং উঠিল এম এল এ ছাৰৰ। টানি দিয়াত লাগিল, ক'লে সিফালে তই টান এইফালে মই টানো, কি আৰু আনুষ্ঠানিকতা কৰিবি? আধাৰশিলা স্থাপন কৰিবলৈ আহি ৰাইজৰ উপস্থিতি নেদেখি খং উঠিল ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। কোনোৱে অজুহাত দিলে মানুহ গোটাব নোৱাৰাৰ তাতো খং উঠিল এম এল এ ছাৰৰ। এনে এটা বনাইছে, নামটো আমাৰ জিলিকেৰা ৰাইজে চায়, সেইটো উদ্দেশ্য লৈ আধাৰশিলা নহয় নহয়। হ'ল বুলিয়েইনো এনে কৰিব লাগেনে? এনেকেতো নহয় নহয়, এনেকে কৰিবই নালাগে, দলীয় কৰ্মকৰ্তাক ধমক কলিতা ছাৰৰ। এনেকেতো নহয় নহয়, এনেকে আমি সময় খৰচ কৰি পেলাই এই এনেকে এটা আধাৰশিলা কৰিবৰ কাৰণে নাহো না। এটা এইটো কৰিব কি টকা কি কথা কেনেকে কৰিব ৰাইজে জানিব লাগিব না। এম এল এ দাদাৰ এনে অৱস্থা দেখি খং উঠিল এজন দলীয় ভাতৃৰ। খং ক্ষোভেৰে দেখুৱাই দিলে দাদা ক'ত আছে। ৰাইজৰ বাবে আঁচনি লৈছিল বিধায়কে, পিছে ৰাইজেই নাহিল, খং ক্ষোভেৰে গুচি গ'ল বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা। এটা মানুহবিলাকেতো গমে নাপাব ক'ত কি হৈছে কি হোৱা নাই, কিমান টকা লগে ক'ত কি কৰিছে, মানুহটো গম পাব লাগিব না। কলপুলি দুটা ফিটা এটা লাগিছিলে, ঠিকাদাৰে মনে মনে কৰি থৈ যাব, দেখিবি কামো সেনেকৈ কৰিব যেনে তেনে কৰি থৈ গুচি যাব, সেই ধেমালি কিন্তু না, মইতো পূৰা চাম এইবিলাক, মই আহিছোঁ। মালিগাঁৱৰ পৰা তৌফিকুদ্দিন আহমেদৰ ৰিপৰ্ট, এন কে টিভি।